So hello, bondhu bhagol. Namaskar. Aku ebar onno ta video lo yahi goisu. Are ammo goisu eta Hanuman mandir ta aro Hanuman mandir goi apnalukok video tu sampurno dekham. Mo ahisu business style pura. Business style so ahisu jeti apnalukok Hanuman temple tu dekhai diu Gogamukhor. So arambho koru video tu aro hekol loke sai dibo ar moram dibo sene dibo ar like koribo comment ar subscribe tu koi dibo. Amor pon ami golu etia dondromor pon ami eitu ekok bahiro side ot apnaluke jodi mon kore saki pati apai nibo pare bitor কিন্তু বাহিৰৰ সাইডটো হয় এতিয়া এন্টাৰ কৰি আছো ভিতৰত গেটৰ ভিতৰত ভিডিওটো চাই থাকিব হেকৰ লগে কি কৰি আছো ইমান ধুনিয়া কৰি আছে ইমান ক্লিন এণ্ড নিট তো পুৰা ধুনিয়া লাগিছে আৰু মন্দিৰত আহিলে মনটো বহুত শান্তি লাগে একেবাৰে মনটো হালকা হৈ যায় জি কোনো ভাবি থাকিলে আপোনাৰ দূৰ হৈ যায় মনটো ভাল লাগে শান্তি মন্দিৰ অলপ ভিউজ টু দেখাই দি আছো আপোনালোকক ওপৰ চাইডটো আপোনালোকে চাই লওক আপোনালোকে মন্দিৰ সোমা আগত ইয়াত ঘূৰি চৰি মুচু আচ্ছা যিকোনো ধুই ল'ব পাৰে ফল ফ্ৰুট হওক যি হওক ধুই ল'ব পাৰে উঠি আছো ওপৰত এণ্টাৰ কৰি আছো আপোনালোকে চাই থাকিব জে বজৰং বালি এতিয়া ভিতৰত এণ্টাৰ কৰি আছো আপোনালোকক দেখাই আছো আৰু চাই থাকিব আপোনালোকে ভিতৰত এণ্টাৰ প্ৰথমতে সোমাই ইয়াত এটা শিৱৰ মন্দিৰ দেখি পাব এইটো দেখিছে নহয় প্ৰথমতে সোমাতেই দেখি পাব আপোনালোকে শিৱৰ মন্দিৰটো এইটো আছে এটা মূৰ্তি দেখিছে নহয় আৰু আপোনালোকক এতিয়া বেছি কথা নকওঁ মই এতিয়া মই গোটেই মন্দিৰটো ভিউজ দেখাম আপোনালোকে চাই যাব ইমান ধুনীয়া আৰ্টিকেল কৰিছে চকচোন অ' মাই গড সঁচাকে ইয়াত ৰিয়েলকৈ আছে যেন পাই আছোঁ দেখিছে নহয় আপোনালোকে ইমান ধুনীয়াকৈ বনাই দিছে ইয়াত আপোনালোকে দেখিছে একেবাৰে ৰিয়েল গছ যেনেই পাইছোঁ মই আৰু ৰিয়েল বস্তু আছে যেনেই লাগিছে এনেকুৱা ধুনীয়া আৰ্টিকেল কৰিছে ইয়াত বহুত ধুনীয়া লাগিছে আপোনালোকে গোগামুখ আহি হনুমান টেম্পল চাই নগ'লে খুব বেয়া হ'ব কিন্তু হনুমান টেম্পলটো চায়ে যাব ইমান ধুনীয়া কৰি ৰাখিছে আৰু ইমান ধুনীয়া লাগিছে মনটো শান্তি লাগে চাকি বাতি এটা দি যাব মাই গড কিমান ধুনীয়া লাগিছে চকচোন ইমান ধুনীয়াকৈ বনাইছে দেখিয়ে ভাল লাগি গৈছে একেবাৰে আৰু লাইনকে দেখিছে নহয় পুৰা লাইনটোতে মূৰ্তি আছে গোটেইকেইটা ইমান শান্তি লাগিছে মনটো নহয় কি ক'ম আপোনালোকক ইয়াৰ নিচিনা শান্তি বস্তু ক'তো নাই মই এতিয়া গোটেই মন্দিৰটো ঘূৰিম আপোনালোকক সম্পূৰ্ণ দেখাইছোঁ গোটেই মন্দিৰটো ঘূৰি পেলাই Thank you.
whole back side. Hey, to the hisen hoye ekebar back side to pura line ke ekebar straight ke modi ta hoyse he to back side hoye hise ekebar geto soklam round mari ইয়াৰ পৰা এণ্টাৰ লৈছিলোঁ মই আকৌ সেই জেগাটোতে আহিলোঁ এইটো দেখিছে নহয় মূৰ্তিটো এইটো হ'ল বাভুনৰ মাক বাপেক ইয়াত ধুনীয়াকৈ বনাই থৈ দিছে দেখিছে এইটো হ'ল তল চাইডটো আৰু তল চাইডটোত এনেকৈ ধুনীয়াকৈ লাইনকৈ বনোৱা আছে আৰু আপোনালোকে ইয়াত চাকি বাতি ধুনীয়াকৈ দিব পাৰে ষ্টাইলক আপোনালোকে ইমান ধুনীয়াকৈ ইয়াত চাকি বাতি দিব পাৰিব আপোনালোকে এম এই চাইডটোতো তেনেকুৱাই ইয়াত আপোনালোকে বহিবও পাৰে আৰু ইয়াত ফুল গছো লগাই দিছে আহি পেলাই ইয়াত বহিব পাৰে অলপ ইয়াত বহাটো চিপচপ বনোৱা আছে আহি বহিব পাৰিব বাই আজিৰ ভিডিঅ'টো ইমানেই থাকিল আৰু ভিডিঅ'টো ভাল লাগিছে যে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব বাই বাই আকৌ নেক্সট ভিডিঅ'ত লগ পাই আছে